প্রথমতে স্বাভাবিকভাবেই সমগ্র জোকারি গৈছে প্রলয়ঙ্করী বানে, কক পকাইছে অসম। রাজ্যর 29খন জেলা বানর কবলত পৰিছে। 21 লাখতকৈ অধিক লোক এই আহাৰ মহিয়া বানত ক্ষতিগ্রস্ত হয়েছে। ফেনে ফটোকারে বাহিছে বরাক, ব্রহ্মপুত্র আর ইয়ার উপনৈসমূহ। এই প্রলয়ঙ্করী বানত এতিয়ালৈকে মৃত্যু হয়েছে 56জন লোকর। বানত ছিগিছে 40টা মাথাউরি, বানপানীত ক্ষতিগ্রস্ত হয়েছে 922টা পথ আর 52খন দলং। এবার আহ ধেমাজিলৈ। সদায় বানে ধোয়া ধেমাজি লক্ষিমপুর, ধেমাজিত বানত বিধ্বস্ত হয়েছে রাইজ। ধেমাজি জেলার বান পরিস্থিতি আজিও অপরিবর্তিত হয়ে আছে। বানত পড়া রাইজর বাবে কলগছর ভূরেই যাতায়াতের একমাত্র সারথি হয়ে পড়েছে। শিলাপথারত দলং বানে উটুয়াই নিয়াত রাইজর হাহাকার লাগিছে। এয়া বান বিধ্বস্ত ধেমাজির দৃশ্য আমি আপনাদের দেখালো। এবার আহিছো রহালৈ, নগাঁও জেলার রহা। নগাঁও জেলার রহা বিধানসভা সমষ্টিত বানর তাণ্ডব। স্থানীয় রাইজে বাঁহর সাঁকুড়ি যাতায়াত করেছে, বিপদসংকুলভাবে যাতায়াত করবলগা হয়েছে। এবার আহিছো মরাণলৈ। বানে বুড়াইছে মরাণর বিভিন্ন অঞ্চল। খোৱাঙৰ আশ্রয় শিবিরত আছে 5 শতাধিক পরিয়াল। খোৱাঙৰ 20খনৰো অধিক গাঁও বুড়িদিহিঙর বানত বুর গৈছে। বান ক্ষতিগ্রস্ত মুকলি আকাশৰ তলতে নিশার ভাত ৰান্ধিবলগা এক পরিবেশৰ সৃষ্টি হয়েছে। আনহাতে ময়ৰাবাৰীত, মৰিগাঁও জিলাৰ ময়ৰাবাৰীটো বানৰ তাণ্ডৱ। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত ময়ৰাবাৰী ডুটি গল এটি 7 বছৰীয়া শিশু। বৃহস্পতিবাৰে বানত পৰিছিল ৱাহিদুৰ ইছলাম নামৰ শিশুটি, পাছত ৱাহিদুৰৰ মৃতদেহ উদ্ধাৰ কৰা হয়। কলিয়াবৰত বানৰ তাণ্ডৱ। কলিয়াবৰৰ হাতীমুৰা মাথাউৰিৰ চিগা অংশ চাবলৈ এতিয়া ৰাইজৰ ভিৰ। চিগা অংশত একাংশ লোকে মাছ ধৰাৰ লগতে হাস্যকৰভাৱে একাংশই কিন্তু তাত চেলফিও তুলিছে, কিন্তু প্ৰশাসনৰ কোনো বাধা নাই, প্রশাসন সজাগেই নহয়। হাত শিঙিমারিত ভারত বাংলাদেশ সীমান্তত বানর বিভীষিকা। বিএসএফর নিরীক্ষণ কেন্দ্রকে ধরে চর অঞ্চল বানর কবলত। চর অঞ্চলত ঘরের মূধচলৈকে উঠিছে পানি। বানত ক্ষতিগ্রস্ত লোকে ইঞ্জিন চালিত নাওয়ার টিনপাত, খাদ্য সামগ্রী, পশুধন আদি লৈ ওখ ঠাইলৈ ঢাপলি মেলিছে। গোরেশ্বর। গোরেশ্বরত ভূটানের পৰা অহা বৰ নদীৰ বাহনী পানীয়ে বুড়াইছে গোৰেশ্বৰৰ বহু অঞ্চল। বিপদ পাতিছে পৰ্যটনস্থলী বগামাটিলৈ। ইতিমধ্যে বহু অঞ্চল তল গৈছে আৰু বহুকেইটা মাথাউৰি ছিগু ছিগু অৱস্থাত আছে। অৰ্থাৎ বৰ নদীৰ বাহনী পানীয়ে গোৰেশ্বৰৰ বিস্তীৰ্ণ অঞ্চল বুড়াই পেলোৱাৰ আশংকা কৰা হৈছে। ইয়াৰ লগতে গুৱাহাটীৰ কাষৰীয়া ডিমৰিয়াৰ 10খনৰো অধিক গাঁও বানৰ কবলত পৰিছে। বানত ঘৰ বাৰী এৰি আশ্ৰয় শিবিৰত থিতাপি লৈছে বহু পৰিয়ালে। বানৰ কবলত পৰিছে নদীদ্বীপ মাজুলীও। বানৰ কবলত পৰিছে মাজুলীও। বহু গাঁও এতিয়াও পানীৰ তলত। মাথাউৰি ছিগি পানী সোমাইছে মাজুলীত বহু গাঁৱত। বান পৰিস্থিতি মাজুলীত কিছু পৰিমাণে উন্নত হৈছে যদিও বহু অঞ্চল এতিয়াও পানীৰ তলত আছে। আৰু মাজুলী ৰাইজৰ ক্ষোভ কিন্তু জলসম্পদ বিভাগৰ ওপৰত, বিশেষকৈ ছিগা মাথাউৰিৰ কাৰণে জলসম্পদ বিভাগৰ ওপৰত ক্ষোভ উজাৰিছে মাজুলীৰ এই বান ক্ষতিগ্ৰস্ত লোকসকলে। ডিব্ৰুগড় চহৰৰ এবাৰ কৃত্ৰিম বানে সকলোকে কঁপাইছে। চহৰখনৰ বহু অঞ্চল হৈছে প্লাবিত। উপযুক্ত নলা নৰ্দমা ব্যৱস্থা নথকাৰ বাবেই চহৰখনৰ এই দুৰৱস্থা বুলি বিভিন্নজনে মন্তব্য কৰে। গহপুৰ। গহপুৰৰ ভিতৰুৱা অঞ্চলত পানী কমিছে যদিও বহু ঠাই এতিয়াও প্লাবিত হৈ আছে। বানৰ বাবে 4জনকৈ মৃত্যু হোৱা লোকৰ সৎকাৰৰ বাবে ঠাই বিচাৰি হাহাকাৰ কৰিব লগা হৈছে আৰু পথৰ দাঁতিতেই সৎকাৰ কৰিছে এই 4জনৰ মৃতদেহ। সোণাৰী। চৰাইদেউ জিলাত দিচাং নৈৰ কালৰূপ। সাপেখাটিত নবজ্যোতি গাঁওকে ধৰি বহুকেইখন গাঁও প্লাবিত হৈছে, আন কেইবাখনো গাঁও বানৰ কবলত পৰিছে। এয়া সামগ্ৰিকভাৱে অসমৰ বান পৰিস্থিতি। ইয়াৰ লগতে কেৱল ব্ৰহ্মপুত্ৰ উপত্যকাতেই নহয়, বৰাক উপত্যকাতো বান পৰিস্থিতি যথেষ্ট জটিল হৈ পৰিছে। ফেনে ফটোকাৰে বাঢ়িছে বৰাক নৈ আৰু ইয়াৰ উপনৈসমূহ। বিশেষকৈ কাছাৰ, কৰিমগঞ্জ, হাইলাকান্দিয়ে তিনিওখন জিলাৰে বহু অঞ্চল প্লাবিত হৈ পৰিছে। বিশেষকৈ কাছাৰ জিলা অত্যাধিক ক্ষতিৰ সন্মুখীন হৈছে। কাছাৰ জিলাৰ মূল পথ পানীত তল গৈছে আৰু ৰাইজে হাহাকাৰ কৰিবলগা হৈছে। যোৱা দুদিনত বান পৰিস্থিতি কিছু, অৰ্থাৎ বৰাক নদীৰ বান পানী কিছু কমিছে যদিও শেহতীয়াকৈ যিটো ৰেড এলাৰ্ট জাৰি কৰা হৈছে অসমত বৰষুণ আৰু আহিব বুলি। যদি বৰষুণ ধাৰাবাহিকভাৱে হৈ থাকে আৰু অৰুণাচলতো যদি বৰষুণ দিয়ে তেতিয়াহ'লে ব্ৰহ্মপুত্ৰ বাঢ়িব, আৰু অসমত যদি ধাৰাবাহিকভাৱে বৰষুণ দি থাকে তেতিয়াহ'লে পুনৰ ফেনে ফটোকাৰে বাঢ়িব বৰাক, ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপদেশসমূহ। লগে লগে বান পৰিস্থিতি আৰু অধিক জটিল হৈ পৰিব। ইয়াৰ লগে লগে ভূটানৰ পৰা নামি অহা ঢলে নামনি অসমৰ কেইবাখনো জিলা প্লাবিত কৰাৰ শংকা কৰা হৈছে। ইতিমধ্যে আজি ৰঙিয়াত কৈছে যে নামনি অসমৰ কেইবাখনো জিলাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে, সাৱধানে থাকিবলৈ কৈছে। ইতিমধ্যে
প্রশাসন আরক্ষী এস ডি আর এফ এন ডি আর এফ সকলকে সতর্ক করে রখা হয়েছে যাতে যিকোনো মুহূর্তত যদি প্রলয়ঙ্করী বাঁধ আহে তেতিয়াহলে ইয়ার লগত মোকাবিলা করিব পৰাকৈ সকলকে সাজু করা হয়েছে। আনকি প্রশাসনের বিষয়া কর্মচারী সকলকো এই সম্ভাব্য বানৰ কারণে সাজু হয়ে থাকবে কোয়া হয়েছে। এবার যে বান পরিস্থিতি, এই বান পরিস্থিতি অভাবনীয়। আমি কৈছে 21 লাখতক অধিক লোক ক্ষতিগ্রস্ত হয়েছে 29খন জেলার, আর এই মুহূর্তলৈকে 54জন লোকের মৃত্যু হয়েছে বানত। ইতিমধ্যে পানি শুকার পিছত বহু স্থানত মৃতদেহ উদ্ধার করেছে, আর এই বানর বাবে খেতি পথারও যথেষ্ট পরিমাণে নষ্ট হয়েছে, পলস পরিছে, বালি পরিছে। আর এই অভাবনীয় বান পরিস্থিতির লগত রাজ্য সরকারের মোকাবিলা করিবার বাবে ইতিমধ্যে মুখ্যমন্ত্রীর নির্দেশত মন্ত্রী বিধায়ক সকল সকলো জেলালৈ গৈছে, একোখন জেলার দায়িত্ব দিছে 21জন মন্ত্রীক, আর পরিভ্রমণ করেছে সেই অঞ্চলসমূহ, আর সেই অঞ্চলসমূহ পরিভ্রমণ করে বান ক্ষতিগ্রস্তর বুজ লৈছে, আর বান সাহায্য পর্যাপ্ত পরিমাণে দিবর চেষ্টা অব্যাহত রাখিছে বিভিন্ন জেলার। কিন্তু এই অভাবনীয় বানত হাহাকার করেছে রাজ্যের জনসাধারণে, বিশেষকৈ ধেমাজি জেলার। আমি কৈছোঁ কিছু সময়ের আগতে বাট পথ আদি ছিঙি পেলোৱাৰ ফলত ইতিমধ্যে বাট পথ ছিঙি পেলোৱাৰ বাবে এই অঞ্চলসমূহত কলৰ ভূৰেই সাৰ হৈ পৰিছে।